স্পষ্ট লক্ষ্য নিৰ্ধাৰণ কৰিলে কি লাভ হয়? যেতিয়া আপুনি স্পষ্ট লক্ষ্য এটা পূৰাবলৈ উপায়ৰ বিষয়ে ভাবিবলৈ লয়, লক্ষ্যও আপোনাৰ ফালে আকৰ্ষিত হ'বলৈ ধৰে। আপুনি আপোনাৰ লক্ষ্য সম্বন্ধীয় মানুহ, সুযোগ আদি লগ পাবলৈ আৰম্ভ কৰে। ফলস্বৰূপে লক্ষ্য আপোনাৰ ফালে তীব্ৰ গতিত আগবাঢ়িব ধৰে। উদাহৰণস্বৰূপে, আপুনি এখন গাড়ী ল'ব বিচাৰিছে। যেতিয়া আপুনি সপোনৰ গাড়ীখনৰ কথা কল্পনা কৰিব আৰম্ভ কৰিব, আপুনি য'ত গ'লেও সেই গাড়ীখনেই চকুত পৰিব। যদি আপুনি এখন বাইক কিনাৰ সপোন দেখিছে, চাৰিওফালে সেই বাইকখন চকুত পৰা আৰম্ভ হৈ যাব। যদি আপুনি ফুৰিব যোৱাৰ কথা ভাবিছে, তেন্তে টিভি, বাতৰি কাকত সকলোতে ভ্ৰমণ সম্বন্ধীয় বিজ্ঞাপনবোৰেই দেখিব। যদি আপুনি বিত্তীয় স্বাধীনতা পাব বিচাৰিছে, তেতিয়া আপোনাৰ চকু বিত্তীয় সম্বন্ধীয় কিতাপ আৰু বাতৰি কাকতৰ সেই লেখনিবোৰলৈ যাব, যাৰ দ্বাৰা আপুনি বিত্তীয় সফলতা লাভ কৰিব পাৰে। কিন্তু যদি স্পষ্ট লক্ষ্য নিৰ্ধাৰণ নকৰে, তেন্তে আপুনি আপোনাৰ ওচৰে পাজৰে থকা সুযোগ সুবিধাবোৰ দেখা নাপাব। লক্ষ্য কেনেকুৱা হ'ব লাগে? 1. লক্ষ্য এনেকুৱা হ'ব লাগে যে লক্ষ্যত উপনীত হোৱাৰ কথা ভাবিলেই আপুনি উৎফুল্লিত হৈ উঠে। 2. লক্ষ্য ইমানখিনি স্পষ্ট হ'ব লাগে যে সৰু ল'ৰা বা ছোৱালী এটাইও পঢ়ি বুজিব পাৰে যে আপুনি কি বিচাৰে। 3. লক্ষ্য সংখ্যাৰে জুখিব পৰা হ'ব লাগে। মই বহুত টকা আৰ্জন কৰিব বিচাৰোঁ বুলি কোৱাৰ সলনি মই অমুক তাৰিখলৈ মাহিলী 1 লাখ টকা আৰ্জন কৰিব বিচাৰোঁ বুলি কোৱাটো বেছি স্পষ্ট হ'ব। 4. লক্ষ্য বিশ্বাসযোগ্য আৰু সম্ভৱ হ'ব লাগিব। 5. আৰম্ভণিতে লক্ষ্য ইমান ডাঙৰ নিৰ্ধাৰণ কৰিব নালাগে, যাতে ইয়াক পোৱাৰ সম্ভৱেই নহয়। আৰম্ভণিতে লক্ষ্য সিমানখিনি ডাঙৰ ৰাখিব য'ত লক্ষ্যত সফল হোৱাৰ আশা 80% পৰা 90% থাকে, যাতে আপোনাৰ নিজৰ ওপৰত বিশ্বাস হ'বলৈ ধৰে।